ডেষ্টিনেশ্যনলৈ আৰু আছে 45 মিনিট ইসকা নাম হে লে হাই লে আগৰ কি অকমান ভয়ানক এটা ৰাস্তা পাইছে যদি পৰো গৈ হো তলত পৰিমগে এই হালত হগে হে সাহাব কে নমস্কাৰ মই অপৰাজিতা আৰু এতিয়া ভোগালীৰ বতৰ আৰু এই নতুন বছৰত ভোগালীৰ বতৰত মই গৈ আছোঁ ছুইজাৰলেণ্ডত মোৰ বাইকেৰে ছুইজাৰলেণ্ডত আৰে নৰ্থ ইষ্টৰ ছুইজাৰলেণ্ড আৰু তাতে গৈ আছোঁ এতিয়া কুঁৱলী পৰি আছে ইয়াতে গুৱাহাটীত কুঁৱলী পৰি আছে আৰু আমি গৈ আছোঁ মেঘৰ মাজলৈ বাইক ৰেডি আছে সব আৰু মই এতিয়াৰ পৰা আপোনালোকক লৈ যাম মোৰ বাইকেৰে উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যলৈ উত্তৰ পূব এক্সপ্ল'ৰ কৰিম আমি নৰ্থ ইষ্ট এক্সপ্ল'ৰ কৰিম মোৰ বাইকেৰে আৰু নিউ চিটিন অসম নৰ্থ ইষ্টৰ এতিয়াতো আপোনালোকে চাবলৈ পাব মোৰ লগত নতুন নতুন জেগা যিবোৰ জেগা আজিলৈকে কোনেও দেখা নাই যিবোৰ জেগা আজিলৈকে এক্সপ্ল'ৰ হোৱা নাই ভালকৈ নৰ্থ ইষ্টৰে চাই থাকক আমি সোমালো শ্বিলঙৰ যোৱা ৰাস্তাৰে ৰাস্তাৰ দুয়োকাষে শাৰী শাৰী লানি মিচিকা ট্ৰাক পিছে আজি আমি যাম কলৈ এতিয়াই নকওঁ বলকচোন গৈ গৈ ক'তনো পাওঁগৈ চাওঁ বাইকখন ছাইডৰ ফালে পাৰ্ক কৰি ল'লোঁ এতিয়া মই ইয়াতে চাহ খাম বাইদেউ সুধিলোঁ চাহ পাম নাই পাম বুলি ক'লে আৰু মই ইয়াতে অকণমান ৱেইট কৰিব লাগিব মোৰ এগৰাকী ফ্ৰেণ্ড আহি আছে আৰু যদি মই পাই যাওঁ তেওঁ একেলগে আমি গুচি যাম চেৰাপুঞ্জী যাম সিফালে আৰু ক'ত ক'ত যাওঁ ঠিক নাই আচলতে ডেষ্টিনেশ্যন ঠিক কৰা নাই যদি পাওঁ যি দেখা পাওঁ আৰু ভিতৰুৱা জেগাত যদি যাব পাৰোঁ চাম চেষ্টা কৰিম যাবৰ কাৰণে আচ্ছা আহিলে ইধৰ হাই হেল্ল' কেছে कैसा लग रहा है नॉर्थ ईस्ट अभी तक बहुत अच्छा है देखते हैं आगे क्या होने वाला है आज क्या हो जी जी तो हम एक साथ ही एक्सप्लोर करते हैं क्या कहते हैं आप चलिए फिर चाय पियेंगे हाँ चलिए इतना जबले ऊल्सो आपको चाह खालू भल लगिले याते সঁচাকৈ এই যে কয় লক্ষ্যতকৈ যাত্ৰা বেছি সুন্দৰ এই কথা বাৰে বাৰে উপলব্ধি হয় উত্তৰ পূবৰ সৌন্দৰ্য চাবলৈ যিয়ে আহে সকলো আপ্লুত হৈ পৰে ডেষ্টিনেশ্যনলৈ আৰু আছে 45 মিনিট আৰু মানে 24 কিলোমিটাৰমান আছে আৰু তাৰপাছত আমি পামগৈ ডেষ্টিনেশ্যন তাৰ মাজে মাজে আমি ৰৈ ৰৈ গৈ আছোঁ আৰু ইয়াৰ তলত যদি ভালকৈ চাওঁ দেখিম ইয়াৰ তলত ৱাটাৰফলছ আছে কেইবাটাও আছে এটা নহয় এই এটা আঁচডালৰ নিচিনাকৈ দেখিছে এটা ইফালে এটা আঁচৰ নিচিনাকৈ এনেকৈ দেখিছে এটা পুৰা ৱাটাৰফল আৰু এনেকৈ নদী এখন হৈ পেলাই মাজেৰে বৈ গৈছে বহুত আহোঁতে মানে ৰাস্তাটো ইমানেই খালী হৈ আছিলে ভাবিছিলোঁ ঠিক ৰাস্তাত আহিছিলোঁ যে নাই অহা অকণমান কনফিউজ হৈ আছিলোঁ বাৰু তথাপিতো আহি পালোহি আৰু পাহাৰৰ মাজত আমি গৈ আছোঁ এতিয়া যিটো দৃশ্য আপোনালোকে দেখিব সেই দৃশ্যটো দেখি আপুনি ভয়ো খাই যাব পাৰে কিন্তু টিকেট কাউণ্টাৰ এহিহে চলিয়ে দে দিজিয়ে দো তো গাইপতি ইয়াতে 100 টকাকৈ টিকটৰ মূল্য এতিয়ালৈকে আমি তল পোৱাগেই নাই তলত পাই এইখন বেম্বু ব্ৰিজ সেইখিনিৰ পৰা ষ্টাৰ্ট হৈছে চাগে দেই লাগিছে নামোতেই আমাৰ ভাগৰ লাগিছে উঠোঁতে আমাৰ কি অৱস্থা হ'ব ভগৱানে জানে মুখটো দাঙি দাঙি নিবলগীয়া হ'ব পাৰে কোনোবাই আৰু এয়া আমি আহি আহি পালোহি আমাৰ লক্ষ্যস্থান জানেনে এইখনেই হৈছে শিলৰ সাম্ৰাজ্য কি আপকো চাইছে দৰ হে
अगर हैं तो नहीं आ पाएंगे। बहुत भाल लगे, बहुत भागर लगे, गई थको और खुड़िए दुकान दिसे तारपरा या अनारस लै लैछो, अनारस खाइ खाइ जाम आरो, कारण इमान भागर लागिसे पानी आरो अनारस खाइ अलप रैछो। ए दादा दुजने कले जे अकमान हुनकाल करक, कारण एटिया आरम्भ हुवाय नै असल ट्रेक टु, बहुत देरी आसे। आगत कि अकमान भयानक এটা রাস্তা পাইছো, এখিনি বেশি ভাল লাগিব আহি, সবতকে ভাল লাগিছে এখিনি আহি পেলে। আৰু আমি এখানে একো নাই, যদি পৰো গৈ তলত পৰিমগে। অতি দুৰ্গম ৰাস্তা, কিন্তু দুৰ্গম দুঃসাহসিক এই ভয় লগা যাত্ৰাৰ সিপাৰে আছে শিলৰ ৰাজ্যখন, য'ত এতিয়াও থিয় হৈ আছে ৰজা ইউমাৰেংখা। ये हालत हो गए है साहब के, चल पाएंगे कि नहीं, चले चले। See my condition and decide yourself what to do। देखिए क्या हालत हो गया है, की अवस्था हुई से मुखे माते उलवा नहीं, किंतु मैं फिर अखमर्सवाली बहुत फिट है। Yes. समझ में आया आपको? Yes. तो मुझे तो मुझे वहाँ तक जाना है, अभी यहाँ बैठने से नहीं होगा, हम वहाँ तक जाएंगे, इतने दूर आए हैं तो पिक एकदम लास्ट पॉइंट जाएंगे ही जाएंगे। चलिए, हाँ ये व्यू है पर अच्छा, सूर्यास्त तो यार सब बहुत धुनिया लगे, किंतु तार गई उभति पे सूर्यास्त तो चाम। मैं रास्ता विचारी आसो, रास्ता इफाले ना इफाले ना जा लगे सौ तलेरे। अरे মাৰেংখাং ট্ৰেক অথবা বেম্বু ট্ৰেইল, এই ট্ৰেকটো আছে মেঘালয়ৰ পূব খাচী পাহাৰত। পাহাৰীয়া লোকসকলে বনোৱা এই বাঁহৰ সাঁকো চাবলৈ আহে দেশ বিদেশৰ বহু লোক, দেখিলেই গম পাব কিমান কষ্টৰে বনোৱা হৈছে এই ট্ৰেকটো। পাহাৰীয়া লোকৰ অদম্য কৰ্মশক্তিৰ যেন চিন এইডাল সাঁকো। জানেনে এই মাৰেংখাং ট্ৰেকৰ আঁৰৰ লোকবিশ্বাসৰ কথা? মাৰেংখাঙক শিলৰ ৰজা বুলিও জনা যায়। প্ৰচলিত লোকবিশ্বাস অনুসৰি তেওঁ আন এখন সাম্ৰাজ্যৰ এগৰাকী যুৱতীৰ প্ৰেমত পৰিছিল। ইফালে মাওপাতৰো পৰিছিল একেগৰাকী যুৱতীৰে প্ৰেমত, যাৰ বাবে দুয়োৰে মাজত হৈছিল তুমুল যুদ্ধ। আৰু সেই যুদ্ধতে মাৰেংখাঙে মাওপাতৰ শিৰচ্ছেদ কৰিছিল আৰু মাওপাতৰ শিৰ পৰিছিলগৈ পাহাৰৰ একেবাৰে তলত। ট্ৰেকৰ শেষলৈ যিটো ভিউ পইণ্ট আছে তাৰ পৰা এতিয়াও বোলে দেখা পায় মাওপাতৰ মূৰটো, তাৰ কাষতে থকা শিলকেইটা, ৰজা মাওৰেংখাং আৰু তেওঁৰ প্ৰিয়হিক কঠিয়াঙৰ। শিলৰ পাহাৰত আমি এনেকৈ বগাই বগাই আহিছোঁ বেম্বো ট্ৰেইলেৰে আৰু বহুত ভাল লাগিল। নিউজ 18 অসম নৰ্থ ইষ্ট চাই থাকিব, মই লৈ যাম আপোনালোকক বাইকেৰে নতুন নতুন জেগা, যিবোৰ জেগা আজিলৈকে কোনেও দেখা নাই তেনেকুৱা জেগালৈ আপোনালোকক নিবলৈ চেষ্টা কৰিম। আৰু কেনে পালে জনাব, ভিডিঅ'টো চাব আৰু কমেণ্টত জনাব কেনেকুৱা পালে, আৰু মোৰ মটৰ ব্লগিঙত আপোনালোকে কেনেকুৱা জেগা চাব বিচাৰে, কেনেকুৱা জেগাত মই যোৱাটো বিচাৰে আপোনালোকে জনাব, চাই থাকক। বাই বাই। ডেষ্টিনেশ্যনলৈ আৰু আছে 45 মিনিট। ইয়াৰ নাম হ'ল লে। হাই লে। আগতকৈ অকণমান ভয়ানক এটা ৰাস্তা পাইছো, যদি পৰো গৈ তলত পৰিমগৈ। এই হালত হ'ল গৈ হে চাহাবকে।